নির্বাচনৰ আগতে জিকিল বিজেপি বিৰোধী ঐক্য ধূলিসাত কংগ্ৰেছৰ বিৰুদ্ধে মিত্ৰ দলৰ ক্ষোভ সমষ্টিয়ে সমষ্টিয়ে বিৰোধীৰ প্ৰাৰ্থী কেইদিনমান আগতে লোকসভা নিৰ্বাচনলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিছিল এই গুৰুত্বপূৰ্ণ মন্তব্য অসমত গুৰুত্ব নাথাকিব নিৰ্বাচনৰ 11টা আমি পাই আছো কি ইনটো ইলেকচন নাই অসমত মোটামুটি 11টা সিট আমি পাই আছো কেতিয়াবা ভগৱানে সহায় কৰিলে 12 আমি পাই যাব পাৰো গতিকে আৰু কোনো ইলেকচন বুলি অসমত নাই আগে পিছে ইলেকচন মানুহে 20-25 হাজাৰ জিকে এইবাৰ একো একোটা সিটত 2-3 লাখ ভোটত জিকিব এইটো মোৰ মতেদি নিৰ্বাচন নহয় এটা আশীৰ্বাদ যাত্ৰা এইটো এইটো ইলেকচন ডাল ইলেকচন এটা মানুহে ভাবিয়ে থৈ দিছে 400 পাৰ 370 পাৰ ইয়াত ইয়াত একো নাই বিশেষ একো সময়ত যেন সেয়াই হ'ল অসমত বিৰোধী ঐক্য ধূলিসাত বাকী মাথো আনুষ্ঠানিক ঘোষণালৈ 3 মাহ আগতে অসমত ঘোষণা হৈছিল 16টা দলৰ বিৰোধী ঐক্য কিন্তু গুৱাহাটীৰ লিলি হোটেলকে ধৰি ধুবুৰী ডিব্ৰুগড়ত কৰি অহা ইখনৰ পিছত সিখন বৈঠক যেন বিজেপিয়ে কোৱা ধৰণে চাহমেলহে হ'ল আসন ভাগ বটোৱাৰা কৰাৰ আগতে অন্যতম মিত্ৰ দল আপে প্ৰাৰ্থিত্ব দিলে 3 সমষ্টিত 3 সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ CPR তৃণমূল কংগ্ৰেছে দাবী কৰি আহিছিল 4টা সমষ্টি বৰপেটা দাবী কৰিছিল CPIM-এ কিন্তু সকলো মিত্ৰ দলৰ দাবী আহ্বান উপেক্ষা কৰি কংগ্ৰেছে ল'লে নিজাববীয়া সিদ্ধান্ত 13টা সমষ্টিত প্ৰাৰ্থী ঘোষণা কংগ্ৰেছৰ ডিব্ৰুগড় প্ৰদান লুৰিংজ্যোতিক কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পিছতে জুই জ্বলিল বিৰোধী শিবিৰত পূৰ্বে কৰা দাবী অনুসৰি বৰপেটাত প্ৰাৰ্থী ঘোষণা CPIM-ৰ মনোৰঞ্জন তালুকদাৰক আজি আমি প্ৰাৰ্থী হিচাপে CPIM-ৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছোঁ আৰু কংগ্ৰেছ দলক আমি আবেদন জনাইছোঁ যে তেওঁলোকে বৰপেটা সমষ্টিত প্ৰাৰ্থী দিয়াৰ সিদ্ধান্তটো তেওঁলোকে প্ৰত্যাহাৰ কৰক এতিয়া সমগ্ৰ ৰাজ্যখনতে বিজেপি বিৰোধী শক্তিবিলাকক উৎসাহিত কৰিব ঐক্যবদ্ধ কৰিব কংগ্ৰেছৰ সিদ্ধান্তৰ বিৰুদ্ধে ক্ষোভৰ জুই জ্বলিছে অসম জাতীয় পৰিষদৰ শিবিৰতো দলৰ নেতা টুলু আহমেদৰ প্ৰাৰ্থিত্ব ঘোষণা বৰপেটাত আমাৰ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিগৰাকী অসম জাতীয় পৰিষদ দলৰ কৰ্মী তথা শুভাংগী ৰাইজক মই জনাব বিচাৰিছোঁ যে মই পূৰ্বৰ স্থিতিত এতিয়াও আছোঁ আৰু আগন্তুক যেতিয়া নিৰ্বাচন ঘোষণা হ'ব মই বৰপেটাৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াম আৰু মোৰ দলীয় চিম্বল হ'ব জাহাজ জুই জ্বলিছে কংগ্ৰেছ শিবিৰতো টিকটৰ পৰা বঞ্চিত হৈ ইতিমধ্যে পদবীৰ পৰা পদত্যাগ দ্বিজেন শৰ্মাৰ ইয়াৰ সমান্তৰালভাৱে বিৰোধী মিত্ৰ শক্তি গঠনত আগভাগ লৈ অহা প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে বিজেপিত যোগদান কৰাৰ পিছত যোৰহাট সমষ্টিৰ পৰা টিকট বঞ্চিত সুৰজ দিহিঙীয়াই যোগ দিলে বিজেপিত কথা কাৰেণ্ট নথকা এটা ঘৰৰ পৰা কাৰেণ্ট থকা এটা ঘৰলৈ আহিছোঁ আৰু ৰাজনৈতিক দলৰ কৰ্মী হিচাপে আন 10জনৰ বাবে কাম কৰাটোৱে আমাৰ লক্ষ্য আৰু উদ্দেশ্য নিৰ্বাচনী কুচি ঘোষণা কৰাৰ আগতে বিৰোধীৰ এই অৱস্থা হয়তো দিন যোৱাৰ লগে লগে অধিক দুৰ্বল হৈ পৰিব বিৰোধী শিবিৰ মুঠতে বহুধা বিভক্ত বিৰোধীৰ বিভাজনৰ সুযোগ বিজেপিয়ে সহজে ল'ব সেয়া খাটা বিৰোধীৰ শেহতীয়া অৱস্থা দেখি বিজেপি নেতৃত্বই কৰা এই মন্তব্যই তাৰে স্পষ্ট ইংগিত দিলে গগৈ ডাঙৰীয়াৰ লগত কেম্পেইন কৰিবলৈ কোনো মানুহ আছে নাই সেইটো কিন্তু সন্দেহজনক বিষয় এটা আমি কৈছিলোঁ পূৰ্বতে 11.5 এতিয়া আমি প্ৰায় নিশ্চিত হৈছোঁ আমি 13খন আসন পাম প্ৰায় 70% লোকে এইবাৰ মোদী ডাঙৰীয়া পক্ষত ভোটদান কৰিব আৰু গৌৰৱ গগৈ এইবাৰ মানে ডাঙৰ মানে জীৱনত গৌৰৱ গগৈয়ে সকলোতকৈ ডাঙৰ প্ৰত্যাহ্বান এইবাৰ পাব ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ